নমস্কার স্বাগতম জনাইছো স্টুডিওত মই কন্দৰ পগগৈ দিনটোৰ বহু কেটা গুৰুত্বপূৰ্ণ বাতৰি খামৰি লৈ আছো আমাৰ বিশেষ বুলেটিন দ্ৰুত খবৰ হুদখুৰৰ বিৰুদ্ধে কঠোৰ মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ৰাজ্যৰ সকলো হুদখুৰক জেলত ভৰোৱাৰ সকিয়নি মুখ্যমন্ত্রী আজি তাই খামতিসকলৰ মাঘ বিহুৰ উৰুকা কাইলৈ বিহু ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে নারায়ণপুৰত মাঘ বিহুৰ প্ৰস্তুতি মার্চ মাহৰ প্ৰথম সপ্তাহৰ ভিতৰতে ঘোষণা কৰা হ'ব কংগ্ৰেছৰ তালিকা লোকসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা সন্দৰ্ভত ভূপেন বৰাৰ মন্তব্য অগপত যোগ দিব কেইবাজনো কংগ্ৰেছ AIUDFৰ বিধায়কে মন্তব্য মন্ত্ৰী কেশৱ মহন্তৰ সদ্যত মিছন বসুন্ধৰা 2.0 ভূমিপত্ৰা বিতৰণ অনুষ্ঠান মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপস্থিতিত খিলঞ্জীয়া লোকক প্ৰদান কৰা হয় ভূমিপত্ৰা পঞ্জাব চৰকাৰৰ গুৰুত্বপূৰ্ণ পদক্ষেপ খৌনৰী সীমান্তত কৃষক আন্দোলনত মৃত্যু হোৱা কৃষক শুভকৰণ সিঙৰ পৰিয়ালক 1 কোটি টকাৰ ক্ষতিপূৰণ উত্তৰাখণ্ডত প্ৰচণ্ড তুষাৰপাতৰ ফলত ব্যাহত হৈ পৰিছে স্বাভাৱিক জনজীৱন ভাৰতত উপস্থিত আমেৰিকাৰ বৈদেশিক উপসচিব ৰিচাৰ্ড বাৰ্মা আমেৰিকা ভাৰত বিশ্বব্যাপী অংশীদাৰত্ব শক্তিশালী কৰাৰ ক্ষেত্ৰত গুৰুত্ব আৰোপ রাঁচিত ভারত ইংল্যান্ডের মাজত চতুর্থখন টেস্ট ম্যাচ ইতিমধ্যে প্রথম অধিবেশনত ইংল্যান্ডক পরাজিত করেছে ভারতীয় দলে আমেরিকার ব্যক্তিগত মহাকাশ প্রতিষ্ঠানের ল্যান্ডারে সফল অবতরণ করলে চন্দত অডিসিউস মহাকাশ যানখনে চন্দত অবতরণ করার কথা ঘোষণা করেছে ইন্টিউটিভ মেশিন নামের প্রতিষ্ঠানটায়